আমার ঘরের জন্য ধরেন আমি একজন গরিব মানুষ, আমার বাড়িতে এমনি ফটো মারিয়া আপনার কি পাকা ঘর আছে নাকি? নাই পাকা ঘর। আমি দুইবার ফটো তুলা নিল, তার পাশে পয়সাও নিল 500। আমার ঘরের নাম নাই, আমার স্বামীর নাই, আমার বেটা পুত্র কিছু নাই, আমার আমি একলা। কেরা ফটো মেরে পয়সা এসেছে? কেরা জিপিসি। কি নাম? ইমরাদুল। 55টা ঘর, একদম দুখিয়া সিহঁতৰ ঘর থাকা ঘর নাই। এই ঘরখানি যে পকা বনাই থিয়ে গেছে লাষ্টত ইমদাদুলে, ইয়াৰো ব্যৱস্থা যাতে চৰকাৰৰ তৰফৰ পৰা লয়, এইখিনি মোৰ ৰাইজৰ তৰফৰ পৰা নহ'ল। আচলতে কিয় স্বাৰ্থত তেওঁলোকে এই পকা ঘৰ? সিহঁতৰ পইচা দিব পৰা নাই, সেইকাৰণে ঘৰখিনি পকা বনাই থৈ গৈছে। ইমদাদুলে যিটো এই পঞ্চায়তে, খালি ইমদাদুল নহয় আৰু যিকোনো জিপিচি আহে, দেখা গোৱা দুৰ্নীতি কৰি তেওঁলোকে ট্ৰান্সফাৰ লৈ গুচি যায়। কিন্তু আচলতে বিভাগীয় জড়িত আছে নেকি? আছে, নৱজ্যোতিৰ পৰাই আমি আছিলোঁ, নৱজ্যোতি আছিল আছিল, তাৰ বাদে আহিল আপোনাৰ নৱ দাস, তাৰপাছত আহিল ইমদাদুল, আৰু যে এতিয়া যে নতুন আহিছে ইয়াতে কোনো এতিয়াহে আহিল, অলপ কেইদিনমান আগত আহিল, ইয়াৰ কোনো আমি কোনো পোৱা নাই। এই আগৰখিনি যিখিনি আছে সম্পূৰ্ণখিনি এই পইচাৰ লগত এইখিনি কাম কৰিছে। গাঁও পঞ্চায়তৰ যে পিয়ামাম ঘৰ যিখিনি আছিল লিষ্টত, সেইখিনি ঘৰ যেতিয়া কৰাৰ কাৰণে নাম জিপিচিৰ নাম নৱ কুমাৰ দাস, এই ফটো মাৰিছে যিটাক কৰিছে। যিহঁতৰ ঘৰত প্ৰত্যেকটো ঘৰৰ পৰা 500 টকা লৈছে, যিহঁতে টকা দিব নোৱাৰে তাৰ ঘৰবিলাক পকা বনাই থৈ গৈছে। আমি আজি চালোঁ, আমি কোনোবা আজি ৰাইজৰ মিটিং আছিল, মিটিঙত চালোঁ সেই লিষ্টবিলাক, যিবিলাক মানুহ বাদ পৰি আছে একদম দুখীয়া মানুহ, সিহঁতৰ ঘৰত ঘৰ থকা ঘৰবিলাক নাই, সিহঁতৰ ঘৰ পকা বনাই থৈ গৈছে। আমি ৰাইজৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ আমি চৰকাৰক, যাতে এইবোৰ মানুহবিলাকে ঘৰখিনি পায়। আৰু ইমদাদুলৰ কি আৰু এই জিপিচিৰ নৱ দাসৰ নৱ কুমাৰ শীলৰ যাতে ইয়াৰ ৰিয়াকশ্যনটো লয়। পি এম এ ৱাই জি ঘৰৰ যিটো আগতে লিষ্ট আহিছিল, এইটো আমাৰ আগৰ মানে প্ৰিভিয়াছ জিপিচি আছিল নৱ, জিঅ'টেক কৰিছিল। এই জিঅ'টেক কৰা তেওঁ কিছুমান মানে ঘৰৰ নাম মানে বাদ পেলাইছে, তাৰ কাৰণে এইবাৰ পাকা লিষ্টত ইনক্লুড হৈ আছে। আৰু আমাৰ কাৰেণ্ট যিটো জিপিচি আছিল ইমদাদুল ইছলাম, এওঁ নতুন যিবিলাক 2011 চেঞ্চাছ মতে যিবিলাক ঘৰৰ টকা মুকলি কৰি দিছে চৰকাৰে, এইটো ৰেজিষ্ট্ৰেশ্যন আৰু জিঅ'টেক কৰাত কিছুমান খেলিমেলি কৰিছে। গতিকে ৰাইজৰ তৰফৰ পৰা আজি মানে এইটো ডিমাণ্ড দিছে যে এওঁৰ বিৰুদ্ধে একশ্যন হ'ব লাগে। এইটোতো ছেক্ৰেটাৰী মানে নলেজত দিছে, কিন্তু ঘটনা হ'ল জিঅ'টেকৰ কামটোতো এইটো জিপিচিৰে কাম, ছেক্ৰেটাৰীটো মানে বেলেগ কামত থাকিব লাগে, এওঁৰ পিছে পিছতে ঘূৰিব নোৱাৰে। যেতিয়া এওঁ চব ৰেজিষ্ট্ৰেশ্যন কৰে বা ফটো মাৰে, তাৰপিছত আহি মোক ৰিপৰ্ট কৰে, সেই ৰিপৰ্ট মতে তাৰপিছত যিটো অফিচত ৰিপৰ্ট দিব লাগে সেইটো মই কৰি দিওঁ। মেইন ফাংচনটো জিপিচিৰে, পি এম এ ৱাইৰ কামটো মেইন ফাংচন জিপিচি।